হয় গাইজ, আজি মই এটা লেটেষ্ট ভিডিঅ' আপোনালোকক দেখাবলৈ ওলাইছোঁ। আজি আমাৰ ইয়াতে এটা ভোজৰ আয়োজন কৰা হৈছে। এই ভোজটো আমাৰ বলিয়া বাবা থানৰ কাৰণে এইবাৰ হুঁচৰি মৰা হ'ল, আৰু হুঁচৰি অন্ত হোৱাৰ পাছতে গাঁও ৱাইজত এটি মানে সকলোৱে ডেকা গাভৰু বুঢ়া বুঢ়ী বাচ্চাৰ পৰা আদি কৰি সকলোৱে মিলিজুলি এটা ভোজৰ আয়োজন কৰা হৈছে। এই ভোজ কি ধৰণে আমি আয়োজন কৰা হৈছে বা সমাপন কৰা হ'ল, সেইখিনি দৃশ্য মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, আৰু ভিডিঅ'টো মানে স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাই থাকিব বুলি আশা থাকিলে। লাইক কৰিব, যিমান পাৰে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব, কেনে লাগিছে কমেণ্টত লিখি জনাব, আৰু চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। তো ভিডিঅ'টো আৰম্ভ কৰোঁ। মমাই মমাই ৰব ৰব, মই আমাৰ এতিয়া এই ভোজৰ কাৰণে সকলো ৰাইজ গৈ আছে, ঘৰে নৰলো হ'ব। আপুনি ক'ব এইটো খৰিটো আপুনি এতিয়া যে আনিছে এইটো ক'ত নিব? এইটো আমাৰ ভোজলৈ নিব, ভোজলৈ নিব, গাহৰি মাংস বনাব লাগিব। হয় হয় হয়, দৰ্শকসকলে দেখিবলৈ পাইছে ভোজৰ কাৰণে সকলোৱে নিতা নিজা গৃহৰ পৰা খৰি লৈ আহিছে, আৰু এইফালেদিকে আকৌ ঠেলা মানে লৈ গৈছে বিভিন্ন ধৰণৰ সামগ্ৰী কঢ়িয়াবৰ কাৰণে। হয় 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 হয়, মাছ মানে ধৰ 5000 মানে 40 কেজি। হয় হয়, হয় হয়, ডেকা গাভৰু বুঢ়া বুঢ়ী সকলোৱে আহিব, বুঢ়ালৈকে আৰু। হয় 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 হয়,
এইটো কি কৰি থকা হৈছে আপুনি সমুকে দুৱাখা বুজাই দিওক আমাৰ আজি পাৰ্টি হৈছে আকৌ হুঁচৰি পাৰ্টি হুঁচৰি পাৰ্টি হৈছে আৰু ইয়াকে